অসমৰ সমাজ জীৱনত এক পৰিচিত নাম হেমেন দাস। অকল সক্ৰিয় ৰাজনৈতিক কৰ্মীয়ে নহয়, তেখেত আছিল এগৰাকী সমাজ সচেতক, অক্লান্ত সমাজকৰ্মী, আৰ্টজনৰ সুহৃদ বন্ধু আৰু সুলেখক। অতি সাধাৰণভাৱে জীৱন যাপন কৰা হেমেন দাস যেন সদায় সৰ্বসাধাৰণৰ সুখত সুখী আৰু দুখত দুখী। মানৱ সেৱাকে জীৱনৰ একমাত্ৰ পণ হিচাপে গ্ৰহণ কৰা হেমেন দাসৰ ৰাজনৈতিক জীৱন আৰু ব্যক্তিগত জীৱনৰ মাজত নাছিল কোনো প্ৰাচীৰ। সেয়েহে সৰ্বসাধাৰণৰ তেওঁ আছিল অতিকে জনপ্ৰিয় নেতা। নিজৰ আদৰ্শৰ পৰা তিলমাত্ৰও বিচ্যুত নোহোৱা কমৰেড দাসৰ ৰাজনৈতিক জীৱন পৰিক্ৰমা বৈচিত্ৰময়, নিকা আৰু স্বচ্ছ। হাইস্কুলীয়া জীৱনৰ প্ৰায় 15 বছৰ বয়সৰ পৰাই সমাজ সেৱাত ব্ৰতী হোৱা এইজন মানৱদৰ্দী সমাজকৰ্মী আজি 90 বছৰ বয়সতো থমকি ৰোৱা নাই। সক্ৰিয় ৰাজনীতিৰ পৰা অৱসৰ গ্ৰহণ কৰিছে যদিও এতিয়াও তেওঁ ৰ'দ বৰষুণ নেওচি দৌৰি গৈ থিয় হয় বিপদগ্ৰস্তজনৰ কাষত। হেমেন দাসৰ জন্ম হৈছিল 1931 চনৰ 2 মাৰ্চত তেতিয়াৰ অবিভক্ত কামৰূপ জিলাৰ বৰনগৰ ৰাজহ চক্ৰৰ সৰভোগ থানাৰ অন্তৰ্গত ধৰ্মপুৰ গাঁৱত। ৰহা প্ৰাথমিক বিদ্যালয়ত দেউতাকে নামভৰ্তি কৰি দিছিল যদিও শিক্ষা আহৰণতে তেওঁ ব্ৰতী হৈ থকা নাছিল, কাৰণ শৈশৱৰ জীৱন পৰিক্ৰমা মসৃণ নাছিল। বেকী নৈৰ পাৰত জীৱন সংগ্ৰাম আৰম্ভ কৰা হেমেন দাসৰ সোণালী শৈশৱ পাৰ হৈছিল নানা ঘাট প্ৰতিঘাতৰ মাজেৰে। ১৯৪২ চনৰ আগতে যেতিয়া আমি ধৰ্মপুৰত আছিলোঁ, আমাৰ ঘৰৰ ওচৰেদি এটা নদী আছিল। সেই নদীটো খৰালি পানী প্ৰায় নাথাকেই, বাৰিষা পানী হয়। সেই নদীত আমি মাছ মৰা, গা ধোৱা কাম সৰুৰ পৰাই কৰিছিলোঁ। শৈশৱৰ যিটো আনন্দ, ৰং ধেমালি, সেইটো মই খুব নাপালোঁ, বুজিছানে? সৰুৰ পৰাই এনে গৃহহীন হৈ যেতিয়া লোকৰ ঘৰে ঘৰে থাকিব লগা হ'ল, তাৰপিছত যেনেকৈ আছিলোঁ এইটো ভাবিব নোৱাৰা কাৰোবাৰ। 3, 4, 5 এই 3 বছৰ একেবাৰে ৰহাৰ পৰা সৰভোগ হাইস্কুললৈ খোজকাঢ়ি আহিছিলোঁ। তাৰে পিছতেই 7, 8 বিশেষকৈ 7ত পৰাৰ সময়তে মই সৰভোগত আছিলোঁ। তাতো এঘৰ মানুহৰ ল'ৰা শিকাওঁ আৰু ঘৰৰ আমাৰ ঘৰৰ পৰা চাউলকেইটা দেই, তেনেকৈ আছিলোঁ। হাইস্কুলত পঢ়ি থকা কালতে হেমেন দাসৰ কোমল অন্তৰত সমাজত চলি থকা দুৰ্নীতি, অনীতি, কুসংস্কাৰ এইবোৰে বৰ কষ্ট দিছিল। কৈশোৰ মনে তেতিয়াই বুজি পাইছিল যে সমাজ ব্যৱস্থাত চলি থকা এই বিভিন্ন দুৰ্নীতিবোৰ ৰোধ কৰিব নোৱাৰিলে সমাজখন সুস্থভাৱে প্ৰগতিৰ পথত আগবাঢ়িব নোৱাৰে। 1950 চনত হঠাৎ আই মৰিলে। মই যেতিয়া ক্লাছ 7ত বছৰেকীয়া পৰীক্ষাৰ আগমুহূৰ্তত ঘৰত 3জনী ভনী, মই, দেউতাটো বেছিভাগ মেল মিটিঙত ঘূৰিয়ে ফুৰে কংগ্ৰেছৰ, যে সেই সময়তো মই আৰু ঘৰৰ খৰি যোগান ব্যৱস্থাটো, তাৰোপৰি খেতি বাতি কৰিব লগা হৈছিল আৰু আলু খেতি কৰিছিলোঁ। এই আলু 4খন বজাৰত বিক্ৰী কৰিছিলোঁ। তেওঁৰ দূৰদৰ্শী মনে বুজি পাইছিল যে সমাজখন শিক্ষিত হ'বলৈ হ'লে প্ৰথমতে সমাজখন সংস্কাৰমুক্ত হ'ব লাগিব। পুৰণি এলান্ধৰে আৱৰি থকা সমাজৰ উন্নয়ন কেতিয়াও সম্ভৱ নহয়। 1945 চনৰ পৰা 1953 চনলৈকে মই বৰনগৰ জোৰাৰাম পাঠকৰ হাইস্কুলৰ ছাত্ৰ আছিলোঁ। এই কালচোৱাত 1951 চনত মই হাইস্কুলৰ ইউনিয়ন ছেক্ৰেটাৰী আছিলোঁ। সেই সময়তে আমি বৰনগৰৰ জোৰাৰাম পাঠক হাইস্কুলৰ ছাত্ৰসকলে বৰনগৰ অঞ্চলত মদৰ বিৰুদ্ধে অভিযান চলাইছিলোঁ আৰু এই অভিযান 52 চনলৈকে চলিছিল। 52 চনতে মই প্ৰথম মদৰ বিৰুদ্ধে অভিযান কৰোঁতে আছামীৰ কাঠঘৰত উঠিব লগা হৈছিল। গতিকে জীৱনৰ এইটো এটা উল্লেখযোগ্য ঘটনা আৰু সেই সময়ত আমাৰ ছাত্ৰ সমাজে যিটো একতা আছিল, গোটেই ছাত্ৰ সমাজে মদৰ বিৰুদ্ধে জাগি উঠিছিল, ৰাইজৰো আমি সহায় সহযোগ পাইছিলোঁ। সেই সময়ত ছাত্ৰ ইউনিয়নৰ কোনো নিৰ্বাচন নাছিল, প্ৰাৰ্থীও নাছিল। গোটেই ছাত্ৰসকলৰ হেডমাষ্টাৰে মিটিং মাতিছিল আৰু সেই মিটিঙতেই ছাত্ৰই প্ৰস্তাৱ কৰিছিল, কোনোবাই সমৰ্থন কৰিছিল আৰু মই সেইদৰেই ইউনিয়ন ছেক্ৰেটাৰী হৈছিলোঁ।
জুৰৰাম পাঠক হাইস্কুলত নামভৰ্তি কৰাৰ পাছত হেমেন দাসৰ চেতনাদীপ্ত মনে বিচাৰি পাইছিল এক নতুন পথ, যি পথে সন্ধান দিছিল ভৱিষ্যতে সমাজ সচেতন সুনাগৰিক হোৱাৰ। সৰস্বতী পূজাৰ ছেক্ৰেটেৰী হৈ ধন ৰাহি কৰিছিলোঁ, সেই ৰাহি ধনেৰে এখন চন্দ্ৰতাপ তৈয়াৰ কৰিছিলোঁ, চন্দ্ৰতাপ ডাঙৰ, যাৰ পৰৱৰ্তী কালত সেইখন চন্দ্ৰতাপৰ তলতে মেলমেটিং কৰিছিল। এই কথাটো আমাৰ শিক্ষক এজনৰ বহু বছৰ মনত আছিল। কেইবছৰমান আগতে তেওঁ ইয়াতে মিটিং এখনত কৈছিল, এই হেমেন ছেক্ৰেটেৰী হৈ থাকোঁতে চন্দ্ৰতাপ কৰিছিল আৰু আজিকালি ছেক্ৰেটেৰী হ'লে পইচা নাতে, মই পইচা ৰাহি কৰিছিলোঁ, সেইটো এটা কথা মনত পৰে। আজিও কেতিয়াবা সময় পালে তেওঁ বিদ্যালয়খনৰ পদূলিমুখত থিয় হৈ অতীত মন্থন কৰে। বহু বছৰ আগৰ সেই স্মৰণীয় মুহূৰ্তবোৰ মনত পাগুলি নষ্টালজিক হৈ পৰে। আচ্ছা, ছ'চিয়েল কাম আমি, ছ'চিয়েল ছাৰ্ভিচ আছিল তেতিয়া। আমাৰ কি হৈছে, গাঁৱত বেয়া ৰাস্তাবিলাক আমি গাঁৱৰ স্কুলৰ ছাত্ৰ যাই সেই ৰাস্তাত মাটি তুলিছিলোঁ। আৰু আছিল কি, বজাৰবিলাকত খোলাভাৱে খাদ্য বস্তু বিক্ৰী কৰাটো আমি তাৰে ওপৰতো বাধা নিষেধ কৰিছিলোঁ, যে খাদ্য বস্তু খোলাভাৱে বিক্ৰী কৰিব নালাগে কাৰণ ধূলি বালি পৰে। আমি ছাত্ৰসকলে যাই বজাৰে বজাৰে মানুহবিলাকক বুজাইছিলোঁ। আগতে আছিল কি, যাত্ৰা পাৰ্টি আনি ইয়াতে সৰস্বতী পূজাত কাম কৰা, আমি সেইটো বাদ দি আমি স্কুলৰ ছাত্ৰৰ দ্বাৰাই সাংস্কৃতিক অনুষ্ঠানৰ দ্বাৰা সেই কাম কৰিছিলোঁ। মই ভালেকেইখন নাটক লিখিছিলোঁ, একাংকিকা নাটক। এই কম্পিটিশ্যনত মই লিখা নাটক তিনিখনে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড পাই পুৰস্কাৰ পাইছিল। জীৱনত সদায় সৰ্বসাধাৰণ কৃষকৰ কথা চিন্তা কৰি ভাল পোৱা হেমেন দাসে কেতিয়াও নিজৰ সুখৰ কথা ভবা নাছিল, আনকি নিজৰ আপোন ঘৰখন আৰু পৰিয়ালৰ কথাও। সমাজৰ কল্যাণৰ বাবেহে সদায় কাম কৰি গৈছিল। সৰ্বহাৰাৰ দুখ দীনতাই তেওঁৰ মনত বৰ কষ্ট দিছিল। দিন ৰাতি একাকাৰ কৰি অহৰ্নিশে তেওঁ চিন্তা কৰিছিল নিজৰ অঞ্চলটোৰ কথা। সেই সময়ত কিন্তু গভৰ্ণমেণ্টে MLA-ক এটা কিবা চাকৰি দিয়াৰ কাৰণে সুবিধা দিছিল, যে আপুনি হ'লেও কেইটামান চাকৰি, এনেহেন হ'লেও তেওঁক আগতে গৰীব মানুহ চাকৰি মেখা। নিজৰ ঘৰত কিন্তু তেওঁ MLA হৈছে, তেওঁৰ ভায়েকো আছে কেইবাটাও, এটা ভায়েককো তেওঁ ৰিকমেণ্ড নকৰলাক চাকৰিৰ কাৰণে। নিজৰ ঘৰৰ কাৰণে ব্যক্তিগত স্বাৰ্থত তেওঁ কোনোদিনে আমি দেখা নাপালোঁ। 1953 চনত হেমেন দাসে মেট্ৰিক পাছ কৰি বৰপেটাৰ মাধৱ চৌধুৰী কলেজত নামভৰ্তি কৰে। কলেজীয়া জীৱনকালতো হেমেন দাসে অকল পাঠ্যক্ৰমতে সীমাবদ্ধ হৈ থকা নাছিল। মানুহৰ কথা চিন্তা কৰি ভাল পোৱা হেমেন দাসে কলেজত সক্ৰিয়ভাৱে ছাত্ৰ ৰাজনীতিৰ দিশে ধাৱমান হৈছিল আৰু সামাজিক দায়বদ্ধতামূলক কাম কাজত নিজকে নিয়োজিত কৰিছিল। তেতিয়াই তেওঁ চিন্তা কৰিছিল যে ৰাজ্যখনত যদি এখন সৰ্বহাৰাৰ কল্যাণকামী চৰকাৰ গঠন নহয়, তেনেহ'লে জনসাধাৰণ সমস্যাত জৰ্জৰিত হৈ পৰিব। সেয়েহে কলেজীয়া শিক্ষা শেষ কৰিয়েই সমসাময়িক ৰাজনৈতিক ক্ষেত্ৰখনত তেওঁ জড়িত হৈ পৰে। বৰপেটাৰ মাধৱ চৌধুৰী কলেজত মই কলেজীয়া শিক্ষা লাভ কৰিছিলোঁ। তাত পঢ়ি থাকোঁতেই যেতিয়া 55-56 চনৰ পৰা আৰম্ভ হয় তেল হৰণ আন্দোলন, আৰু সেই তেল হৰণ আন্দোলনৰ সময়ত মই মাধৱ চৌধুৰী কলেজৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক আছিলোঁ। আৰু সেই সূত্ৰে গোটেই বৰপেটা টাউনৰ, তেতিয়া স্কুল বেছি নাছিল, বিদ্যাপীঠ আছিল আৰু গভৰ্ণমেণ্ট হাইস্কুল আছিল, এই হাইস্কুল কলেজৰ ছাত্ৰসকলৰ লগ লাগি আমি তেল সদনৰ দাবীত আন্দোলন কৰিছিলোঁ। সেই সময়ত আমাৰ লগত আছিল কমিউনিষ্ট আছে, ছ'চিয়েলিষ্টসকল আৰু বৰপেটাৰ মটৰ শ্ৰমিকসকল। সেইটো মই আচৰিত দেখিছোঁ যে মটৰ শ্ৰমিকে ৰাতি মহলা লৈ গোটেই মহলাবিলাক, জুইৰ মহলা তেওঁলোকে তৈয়াৰ কৰিছিল, আৰু বৰপেটাৰ প্ৰথমবাৰৰ বাবে তেল হদনৰ বিৰুদ্ধে হাতত মহলা লৈ মচাল লৈ প্ৰচেষণ কৰিছিল। এইদৰে জনসাধাৰণ ব্যাপক অংশৰ মাজত যাবলৈ সুযোগ পালোঁ। অতি সাধাৰণভাৱে জীৱন যাপন কৰা হেমেন দাসৰ আজিও অতিকৈ আপোন নিজৰ গাঁওখন। গুৱাহাটীত থাকিলেও তেওঁ নিজৰ গাঁওখনলৈ সময়ে সময়ে ঢপলিয়াই যায়। গাঁওখনৰ মানুহৰ সুখে দুখে সদায় তেওঁ সমভাগী হয়। খোজকাঢ়িয়ে দিহিঙে দীপাঙে ঘূৰি মানুহৰ খবৰ কৰি ভাল পোৱা হেমেন দাসৰ যেন জীৱনত কোনোদিনেই নাই ক্লান্তি অৱসাদ। 57 চনৰ নিৰ্বাচনত মই কংগ্ৰেছ বিৰোধী অৱস্থান লৈছিলোঁ আৰু কংগ্ৰেছৰ বিৰুদ্ধে ভোট কেনভাছ কৰিছিলোঁ। আমি এটা ছাত্ৰ দলে এখন গাঁৱত কেম্প পাতি কংগ্ৰেছ প্ৰাৰ্থীক পৰাস্ত কৰাৰ কাৰণে নিৰ্বাচনত নামিছিলোঁ আৰু পৰাস্ত কৰিছিলোঁ।
তারপর মোট 57 চনের চাকরি জীবন আরম্ভ হয়। প্রথম চাকরি বাসুগাঁও হাইস্কুলত, প্রথম এইডেড হাইস্কুল আছিল, তারপর বরপেটারত, তারপর সরকারি হাইস্কুল উত্তর লক্ষিমপুরত কেদিনমান, শিলংত কেইমাহমান, করিমগঞ্জত কেইমাহমান, তারপর আকি গুয়াহাটীত দেড় বছরমান, গুয়াহাটীতে আছে এখন আরবান বেসিক হাইস্কুল ছাত্রীবাড়ীত, এটাও আছে এখন আরবান বেসিক হাইস্কুলের হেডমাস্টার আসিল। তারপর মানে মির্জা যখন বেসিক ট্রেনিং সেন্টার আসে তার প্রথম তলা খোলা মানুষ আসিল মির্জার বেসিক ট্রেনিং সেন্টার। এই সময় 62 চনত খবর আসিল যে সরবুর ওসর এখন মৌজাত রাইজে এখন হাইস্কুল পাতছে, শিক্ষক নাই, গ্রেজুয়েট শিক্ষক মৌজাখানতে গ্রেজুয়েট মানুষ নাই। মোলে এখন চিঠি আহিল যে তুমি পারা যদি আহা এই হাইস্কুলের দায়িত্ব লওয়া। তো মানে সরকারি চাকরি এরি কামারগাঁও হাইস্কুলের প্রধান শিক্ষকর পদ লো। জন্মস্থানের প্রতি থাকা দায়বদ্ধতা আর আকুলতায় লৈ আহিছিল সর্বগলৈ। নিজৰ ঠাইৰ চেমনীয়াসকলক শিক্ষা দীক্ষাৰে মানুহ কৰি গঢ়ি তোলাটো তেওঁৰ দায়িত্ব। অঞ্চলটো শিক্ষিত হলেহে সামাজিক উন্নয়ন সম্ভৱ হ'ব। আজিও তেওঁ সময় পালে নিজ হাতে পতা বিদ্যালয়খনলৈ আহে। জনসাধাৰণৰ প্ৰতিনিধি নহয় যদিও এজন শুভাকাংক্ষী সাধাৰণ নাগৰিক হিচাপে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ অভাৱ অভিযোগৰ বুজ লয়। তাতে মই 5 বছর শিক্ষকতা করো। এই 5 বছর শিক্ষকতা করতে 67 চনের বিধানসভা নির্বাচনত মার্কসবাদী কমিউনিস্ট পার্টিয়ে মোক সর্ব সমষ্টির প্রার্থী নির্বাচিত করে। তেতিয়া অবশ্যই মানে পার্টির সদস্য নাছিল, কিন্তু যেহেতু মোক পার্টিয়ে দি দিলে ময়ও স্কুলের চাকরি বাদ দি নির্বাচনত নামিল, শোষণে হয়ে পরাস্ত হলো। পরাস্ত হওয়ার পিছতে মই পার্টির সদস্য পদ লই পার্টির সর্বক্ষণ কর্মী হয়েছিল, তেতিয়ার পৰা এতিয়ালৈকে মই পার্টির সর্বক্ষণ কর্মী হয়ে আছো। জলবায়ু পরিবর্তন, প্রাকৃতিক দুর্যোগ আর যিকোনো সামাজিক সমস্যার গ্রাসত পরি সাধারণ জনতা যেতিয়া দিশহারা হয়ে পড়ে, তেতিয়াই এইজন জননেতা ঠিয় হয় বিপদগ্রস্তজনের কাষত। গতিশীলতাই তেওঁৰ জীবন, এক যেন বিরামহীন যাত্রা, তেওঁ কেতিয়াও থমকি রা নাই। মানব সেৱাই আছিল হেমেন দাসৰ একমাত্র ধর্ম। মানব সেৱার সুবিধার্থেহে তেখেতে রাজনীতির পথারত বিচরণ করেছিল। অসমৰ বিশেষ কৰি সৰ্বক অঞ্চল কৃষক ৰাইজৰ লগত বিশেষকৈ জড়িত হৈ পৰে, আৰু এই কৃষক ৰাইজৰ লগত জড়িত হোৱাৰ পিছত নেচাৰেলি কৃষক সমাজৰ মাজত কাম কাজ, আৰু কেৱল কৃষকৰে নহয় মহিলাবিলাককো বিভিন্ন সংগঠন কৰাৰ কাৰণে চেষ্টা কৰে, আৰু এটা সময়ত পৰৱৰ্তী কালত ছাত্ৰ সংগঠন গঢ়ি তোলাৰ ক্ষেত্ৰতো তেওঁ এটা গুৰুত্বপূৰ্ণ ভূমিকা। কেৱল তেওঁৰ সীমিত তাতেই নহয়, পৰৱৰ্তী কালত যেতিয়া পাৰ্টীৰ দায়িত্ব লৈ সমগ্র অসমতে কৃষক আন্দোলন গড়ি তোলার ক্ষেত্রে একটা গুরুত্বপূর্ণ হবে। কেবল কৃষক আন্দোলনে নয়, বিভিন্ন জায়গায় যদি পার্টি, আমার পার্টি ভারতের কমিউনিস্ট পার্টি, মার্কসবাদী কমিউনিস্ট পার্টি গড়ি তোলাতেও একটা গুরুত্বপূর্ণ ভূমিকা লয়। আর পরবর্তীকাল আপনাদের জানে সর্বগর রাইজে বিধায়ক হিসাবে নির্বাচিত করেছিল, আর বিধায়ক হিসাবে সাংঘাতিকভাবে জনগণের স্বার্থ, কৃষক রাইজের স্বার্থ, উন্নয়নমূলক কাম কাজের স্বার্থ বিধানসভাত যথেষ্ট পরিমাণে সরব আছিল, রাইজর কাম কাজ করেছিল। যে অসমৰ জনগণৰ কাৰণে, বিশেষ করে কৃষক সাধারণ মানুষের কারণে মহাত্মা দা মানুষ, অসমৰ উন্নয়নের কারণে মহাত্মা দা মানুষ এজনে সেই সময়ত এজন বেশিকে মানে ওলাই আহিছিল, সেইজন হচ্ছে হেমেন দাস। সমগ্র ভারতবর্ষের কৃষক আন্দোলন সম্পর্কের দ্বারা গুরুত্বপূর্ণ ভূমিকা আছে। রজা হয়েও তেওঁ সদায় ঋষির দরে জীবন যাপন করেছিল। রাজহুয়া কামৰ লগতে সমানে তেওঁ ঘৰুৱা কাম বনো নিয়মিত কৰিছিল এজন সাধাৰণ প্ৰজাৰ দৰে। মই চিম্পুল পাৰ্চন, একদম সহজ সৰল মানুহ,
আৰু গাঁৱৰ যিবিলাক সজাগ খেতিয়ক আছে তেওঁলোকৰ চৰিত্ৰ আৰু তেওঁ আমি সৰুতে যেতিয়া স্কুলত যাওঁ তেতিয়া তেওঁ ধমকি মাৰি যেনেকৈ কয় বোলে আজি ক্লাছকেইটা হ'ল কি তেওঁ খবৰ লৈছিল আৰু আৰু তেওঁ আমি মেল মিটিং কৰে তেওঁ যেতিয়া মেল মিটিং কৰে আমাৰ মা দেউতাহঁতে যায় আমিও পিছে পিছে যাওঁ তেতিয়া দেখিছোঁ তেওঁৰ বক্তৃতা শুনাৰ কাৰণে অজস্ৰ মানুহে সমাগম কৰে আৰু তেতিয়াৰ পৰাই তাৰমানে আমি দেখিছোঁ কি হেমেন দাসৰ প্ৰতি তাৰমানে আমাৰ সৰ্বগৰ ৰাইজৰ যিখিনি সঁহাৰি আমি অভিভূত হৈছিলোঁ কিন্তু আচৰিত ধৰণে আমি আকৰ্ষিত হৈছিলোঁ তেওঁৰ প্ৰতি যে আমি শুনিছিলোঁ যে MLA মিনিষ্টাৰ নাইবা কিবা এটা চৰকাৰী বাপ পালেই যিটো দুৰ্নীতিৰ অভিযোগ আমি হেমেন দাসৰ বিৰুদ্ধে কোনো এজন ব্যক্তিকে তেনেকুৱা হেৰি অভিযোগ অনা দেখা নাই শুনাও নাই দেখাও নাই তেখেতৰ মহান ব্যক্তিত্বই তেখেতৰ সুকীয়া পৰিচয় দাঙি ধৰিছিল বৃদ্ধৰ পৰা শিশুলৈ সকলোকে আকৰ্ষণ কৰিব পৰা তেওঁৰ আছিল এক বিশেষ গুণ সৰল অন্তৰৰ আৰু সৰল ব্যক্তিত্বৰ হেমেন দাসে সকলোৰে লগত অতি সুন্দৰকৈ মিলি যাব পাৰিছিল আৰু তেওঁ যিটো পাব্লিকক যেতিয়া ভাল পাইছিলে কেতিয়াও কোনো অযুক্তিকৰ কথাত নাহে কেতিয়াও বা বোলে ইয়াৰ ট্ৰেঞ্চফাৰটো ষ্টে কৰি দিয়ে এইবিলাক কথাটো কেতিয়াও নাহিছিলে ৰাজনীতিৰ পেচা নাছিলে আজিকালি বহুতৰ কাৰণে ৰাজনীতি পেচা হৈছে ৰাজনীতিয়ে বিজনেছ তেওঁলোকৰ আছিলে কি যে ৰাজনীতিটো মানুহৰ সেৱা মানুহৰ মাজলৈকে যোৱা মানুহক একগোট কৰা মানুহক বুজোৱা বিভিন্ন স্কীমসমূহে মানুহৰ অসুবিধা দূৰ কৰা গতিকে সেই হ'ল প্ৰকৃত ৰাজনীতিবিদ ৰাজ সেৱক বুলি যাক কয় কিন্তু এইজন মানুহ হ'ল বেলেগ মানুহ সেইকাৰণে তেওঁক সদায় মানুহে ভাল পাই থাকিব আৰু তেওঁ কাম কৰি যাওক তেনেদৰে ভালকৈ জীৱনত কেতিয়াও নিজাকৈ এখন বাহন ক্ৰয় নকৰা ব্যতিক্ৰমী চিন্তাধাৰাৰ এইজন জননেতাই গুৱাহাটী মহানগৰীত আজিও নিয়মিত বাছেৰে ফুৰা চকা কৰে সকলোৰে লগত অতি সোনকালে মিলি যাব পৰা হেমেন দাসে বাছত সহযাত্ৰীৰো হয় সুখ দুখৰ সমভাগী সাধাৰণ জনতাৰ সহযাত্ৰী হৈ তেওঁ সুখ অনুভৱ কৰে তেওঁ যেন একো ক্ষেত্ৰতে বিশেষ নহয় নহয় কাৰোৰে পৰা পৃথক কাৰণ তেওঁ জনতাৰ মাজৰ এজন জীৱন যুদ্ধৰ এজন অস্ত্ৰবিহীন সৈনিক তেওঁ যিজনে শান্ত সমাহিত নিজস্ব বাকশৈলীৰে মানুহৰ মন জয় কৰিছে যিজন কৰ্মযোগী জননেতাই আজি 90 বছৰ বয়সতো নিজৰ কৰ্মোদ্যমেৰে মানুহৰ অন্তৰ চুইছে তেখেতৰ ব্যক্তিত্ব বুলি ক'লেতো তেখেতৰ ব্যক্তিত্ব খুবেই আকৰ্ষণীয় ব্যক্তিত্ব আৰু তেখেতৰ ব্যক্তিত্বৰ কাৰণে তেওঁ সৰ্বজন বিদিত আৰু সৰ্বজন সন্মান পোৱা মানুহ সৰ্বজনৰ সন্মান পোৱা মানুহ তেখেতে অনাহকত অবাঞ্ছিতভাৱে কোনো ধৰণৰ কথাও নকয় আৰু কথা বতৰাবিলাক অতি আদৰ্শগতভাৱে জুখি মাখি কথা বতৰাবিলাক কয় আৰু তেওঁৰ জীৱনৰ যিটো অনুশীলনটো সাংঘাতিকভাৱে মানে কঠোৰ অনুশীলন তেওঁ কৰে কোনো ধৰণৰ অপব্যয় বা কোনো ধৰণৰ মানে ভণিতাৰ আশ্ৰয় তেওঁ নলয় আশ্ৰয় নলৈ পেলাই একেবাৰে সহজ সৰল জীৱন যাপন কৰা আৰু এটা বুদ্ধিদীপ্ত অৱস্থান তেওঁ গ্ৰহণ কৰা তেখেতৰ ব্যক্তিত্বই এনে এক বিকাশ লাভ কৰিলে যি ব্যক্তিত্বৰ ফলত তেখেতৰ ওচৰলৈকে মানুহ আহিলে বা তেখেতে কোনোবা মানুহৰ ওচৰলৈকে গ'লে মানুহ সচৰাচৰভাৱে তেখেতৰ প্ৰতি আকৰ্ষিত হৈ পৰে সন্মানত মূৰ দোৱাই দিয়ে এনেকুৱা এক ব্যক্তিত্ব হেমেন দাসে গঢ়ি তুলিছে তেওঁৰ বিশাল কৰ্মৰাজীৰ জৰিয়তে পত্নীয়ে হাতত তুলি দিয়া মোনাটোলৈ আজিও তেওঁ নিয়মিত বজাৰ সমাৰ কৰে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ স্বাৰ্থত কোনো বয় বস্তুৰে দৰ দাম নকৰি সদায় প্ৰাপ্য প্ৰদান কৰে সুস্থ অৱস্থাটো তেওঁ কেতিয়াও বহি থকা নাছিলে সমষ্টিৰ সমস্যা সমষ্টিৰ ৰাইজৰ সমস্যা অসমৰ তেতিয়া অসমৰ আন্দোলন অসম আন্দোলন খুব চলি আছিলে সেইটো সময়ত বিভিন্ন মানুহ গোটেই অসমৰ মানুহ আমাৰ কোৱাৰ্টাৰত তেওঁলোকে আশ্ৰয় আছিলেহি আমাৰ আচৰিত হৈছিলোঁ ইমান ধৈৰ্য
অক্সৰ মেডিচিন খাই থাকি তেওঁ কোনোদিনে ৰেষ্ট নলয়, ৰাইজৰ কামতে ব্যস্ত থাকে। ইমান কামৰ মাজতো তেওঁ পঢ়াটো কেতিয়াও এৰা নাই, পঢ়ে তেওঁ, লেখে তেওঁ, আৰু কেতিয়াবা কেতিয়াবা তেওঁ হোমিঅ'পেথিক মেডিচিনো দিয়ে, কাৰোবাক কাৰোবাক মেডিচিন সেইটোও কৰে আৰু পঢ়ে, হোমিঅ'পেথিক মেডিচিনৰ হেৰিবিলাক পঢ়ে, এইবিলাক কৰে, তাৰমানে যিমান কিমান পাৰে মানুহক সহায় কৰে। সমসাময়িক তথা নিত্য নৈমিত্তিক ঘটনা প্ৰবাহৰ ক্ষেত্ৰত তেওঁ সদায় সচেতন। দেশত যিকোনো সময়তে উদ্ভৱ হোৱা পৰিস্থিতিক লৈ তেওঁ চিন্তিত হৈ পৰে। তেওঁ য'তেই নাযাওক কিয়, আজিলৈকে কিন্তু তেওঁ ৰাজনীতিত থাকিলেও তেওঁৰ শত্ৰু যদি আছেও সেই শত্ৰুৰ শত্ৰুতাটো প্ৰকাশ নাপায়, তেওঁৰ ব্যক্তিত্ব, তেওঁৰ মুখৰ কথাৰ কাৰণে আৰু তেওঁ বেলেগক আন্তৰিকতাৰে ল'ব পৰা ক্ষমাৰ ক্ষমতাটোৰ কাৰণে সকলো মানুহে তেওঁক শ্ৰদ্ধা কৰে। গতিকে তেনেকুৱা ব্যক্তিত্ব মানুহ, তেনেকুৱা সাহসী মানুহ আৰু বেলেগৰ দুখত তেওঁৰ অন্তৰাত্মা কান্দি উঠে, হেল্পফুল যিটো কয়, অট'মেটিকেলি তেওঁ সহায় কৰে, হা, আৰু মানুহে জানে তেওঁ সহায় কৰে। বয়সৰ চাপে টানি ধৰিলেও মনৰ দৃঢ়তাই তেওঁক ধৰি ৰাখিব পৰা নাই, সেয়েহে পৰিস্থিতি সাপেক্ষে তেওঁৰ কলমেৰে নিগৰি আহিছে স্বাধীন মনৰ প্ৰতিবাদী সত্তা। এতিয়ালৈ তেওঁ লিখা 6খন উপন্যাস প্ৰকাশ পাইছে। তেওঁ কেইবাখনো জনপ্ৰিয় বাতৰি কাকতত নিয়মিত ৰূপত লিখি গৈছে তত্ত্বগধুৰ সমালোচনামূলক লিখনি আৰু সমসাময়িক ৰাজনৈতিক বিশ্লেষণাত্মক লিখনি। জীৱন জীৱিকাৰ ক্ষেত্ৰত অসমৰ উঠি অহা নতুন প্ৰজন্মক লৈ তেওঁ বাৰুকৈয়ে চিন্তিত হৈ পৰে। এতিয়ালৈকে মই যি দেখিছোঁ, অসমীয়া প্ৰবাদ এটা আছে, সেইমতে কাম হোৱা নাই। অসমীয়া প্ৰবাদটো হৈছে কি, আগতে চাউল কথা তাৰপিছতে হৰি কথা, কিন্তু আমাৰ ইয়াত ওলোটাটো চলি আছে, হৰি কথাটো আগত, চাউল কথাটো পিছত। মই ভাবোঁ অসমৰ ল'ৰা ছোৱালী এতিয়া ক্ৰমে ক্ৰমে শিক্ষিত হৈ আহিছে, অসমৰ সংবাদ পত্ৰতো লেখালেখি হৈছে যে চাউল কথাৰ সমস্যাটো জটিল হৈ উঠিছে। যেতিয়া মানুহৰ হাতত কাম নাথাকে তেওঁ ভাত ক'ত পাৰে পাব, গতিকে নিবনুৱা সমস্যা জটিল হৈছে। স্বয়ং কেন্দ্ৰীয় চৰকাৰে স্বীকাৰ কৰিব লগা হৈছে যে 45 বছৰৰ ভিতৰত এইবাৰ নিবনুৱাৰ হাৰ সৰ্বাধিক। এইজন জননেতাৰ গুৱাহাটী মহানগৰীত নিজস্বভাৱে নাই কোনো ঘৰ, নাই কোনো মাটি। গুৱাহাটীৰ হেঙেৰাবাৰীত অসম গৃহ নিৰ্মাণ পৰিষদৰ চৰকাৰী বাসগৃহ এটাত আজিও তেওঁ সৰু পৰিয়ালটিৰ সৈতে বাস কৰি আছে। এইজনেই সৰ্বহাৰাৰ বন্ধু হেমেন দাস। দুৰ্যোগ, ৰ'দ, বতাহ, বৰষুণে যাক কেতিয়াও হাৰ মনাব পৰা নাই। মোৰ গুৱাহাটীত মাটি মোক কেতিয়াবাই দিছিলে, মই নিজে নললোঁ। মোৰ বছৰ যে মইতো এতিয়া গুৱাহাটীত বাসিন্দা হ'ব অহা নাই, মই ৰাইজৰ প্ৰতিনিধি হৈয়ে ইয়াত আহিছোঁ, গতিকে ইয়াত মই নিগাজিকৈ কিয় বসবাস কৰিম। প্ৰথম যেতিয়া MLA হৈ আহোঁ 78 চনত, তেতিয়া আমাৰ দৰমহা আছিল 1000, গতিকে সেই দি আমি কোনো ৰকম চলিছিলোঁ আৰু। এটা মানুহ তেতিয়া প্ৰথম অৱস্থাত চিন্তাই নাছিলে। ফৰ্থ টাইম যেতিয়া MLA হ'লোঁ, 96ত দৰমহা পালোঁ 8200 টকা, আৰু সমষ্টি ডেভেলপমেণ্টত পালোঁ 20 লাখ টকা। গতিকে যথেষ্ট কাম হৈছিল তাৰ দ্বাৰা, বুজিছেনে? এতিয়া কি হৈছে জানে, এতিয়া MLA একবাৰ হ'লে 40,000 টকা MLA হ'ব দি নাই দৰমহা, আৰু সমষ্টি ডেভেলপমেণ্টৰ কাৰণে 1 কোটি টকা। সৰভোগ সমষ্টিত আপুনি বোকা গচকিব নালাগে। কি হৈছে, চৰকাৰৰ কাৰণে নহয়, মই সমষ্টি ডেভেলপমেণ্টৰ কাৰণে যি পইচা দিয়ে, সেই দি মই ৰাস্তা বান্ধিছিলোঁ, সেই দি মই গৰাখহনীয়া প্ৰতিৰোধ কৰিছিলোঁ, সেই টকাইদি মই ব্লেক টপিং পৰ্যন্ত কৰিছিলোঁ। গতিকে কাম কৰোঁ বুলিলে কৰিব পাৰি। এতিয়া সমষ্টিবিলাকত যিবিলাক চিত্ৰ টিভিত দেখা পাওঁ, দেখি নিজে কিনি আচৰিত, MLAবিলাকে পইচাবিলাক কৰে কি? MLAবিলাকে যদি পইচাবিলাক সৎ কামত খৰচ কৰে, তেনেহ'লে যথেষ্টখিনি কাম কৰিব পৰা যায়। দুষ্কৃতিকাৰী, শত্ৰু, মিত্ৰ সকলোকে বশ কৰি তেওঁ মাথো আগবাঢ়ি গৈছে
এক কল্পনাপ্রসূত কল্যাণকামী সমাজখনলৈ, য'ত মানুহৰ নাথাকে কোনো দুখ আৰু অশান্তি। এজন দুৰ্দক্ষ ডকাইতক সৎপথলৈ আনিছিলোঁ। তাক মই 1967 চনত মোক এটা কেছত জেলত সোমালে, আধিয়াৰী আন্দোলনৰ। তেতিয়া জেল মানে নৰক কুণ্ড। তাতে পালোঁ এজনে ল'ৰাক, যে সি ডকাইত। সি মোক স্বীকাৰ কৰিলে, দাদা চব কাম কৰিছোঁ, মই ডকাইত কৰিছোঁ। কি কৈছা, ট্ৰেইনতো ডকাইত কৰিছিলোঁ, মাৰ্ডাৰো কৰিছিলোঁ। এই যেতিয়া স্বীকাৰ কৰিলে, তাৰপিছত মই তাক ধৰিলোঁ যে সেনেকৈতো তোৰ অৱস্থাৰ উন্নতি কৰিব নোৱাৰা, পইচা কেইটাতে কাক দিছা? পইচা ধনীকেইটাক দিছোঁ, আৰু ধনীকেইটাই মোক ব্যৱহাৰ কৰে। আমি তাক তেতিয়া ব্যৱহাৰ কৰিলোঁ কৃষকৰ স্বাৰ্থত, মাটি দখল ৰক্ষা আন্দোলনত। এই আন্দোলনত দখল কৰাৰ লাহে লাহে সি আমাৰ লগত লগ লাগিলে। লাগি লাগি সি শেষত শংকৰ সংঘত গঢ়, মানে চুৰ ডেকাইত পৰা বাদ দি শংকৰ সংঘত গৈও আমাৰ লগ এৰা নাছিলে। দুবছৰমান হ'ল সি মৰিলে বেচাৰা। এতিয়া অতি কুখ্যাত ডকাইত আছিল অঞ্চলটোৰ। এতিয়া সিহঁতৰ ভিতৰতো ভালেকেইজনক ডকাইতৰ পৰা আঁতৰাই আনিলোঁ। জীৱন যুদ্ধৰ নানা ঘাত প্ৰতিঘাত আৰু ধুমুহাৰ মাজতো এডাল বিশাল বটবৃক্ষৰ দৰে আজিও অটল হৈ আছে এইগৰাকী জননেতা হেমেন দাস।